নমস্কাৰ e-Assam চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু এই ভিডিঅ'টোত মই আপোনালোকৰ লগত আলোচনা কৰিম অসম বিধানসভা নিৰ্বাচন 2021 চনত মন্ত্ৰিত্ব লাভ কৰা মন্ত্ৰীসকল কোন কোন তেন্তে অকণো পলম নকৰাকৈ বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ পোনপ্ৰথমে জানো আহক আমাৰ চিফ মিনিষ্টাৰ কোন আমাৰ চিফ মিনিষ্টাৰ হৈছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেখেত যোৱা 10 মে 2021 চনত মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰে তেখেত জালুকবাৰী সমষ্টিৰ MLA আছিলে আৰু 2001 চনৰ পৰা 2015 চনলৈ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ দলৰ সদস্য আছিলে আৰু 2015 চনৰ আগষ্ট মাহত তেখেত বিজেপি দলত যোগদান কৰে তাৰপিছত 2016 চনৰ মে মাহৰ পৰা তেখেত বিজেপি দলৰ পৰা কাৰ্য সম্পাদন কৰি আহিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিষয়ে আন কেইটামান গুৰুত্বপূৰ্ণ কথাও আমি লগতে জানি লোৱা হওক 2002 চনৰ পৰা 2004 চনলৈ তেখেত এগ্ৰিকালচাৰ আৰু প্লেনিং এণ্ড ডেভেলপমেণ্ট মিনিষ্টাৰ আছিলে আৰু তেতিয়া চিফ মিনিষ্টাৰ আছিলে তৰুণ গগৈ 2004 চনৰ পৰা 2006 চনলৈ তেখেত ফাইনেন্স এণ্ড প্লেনিং এণ্ড ডেভেলপমেণ্ট মিনিষ্টাৰ আছিলে আৰু তেতিয়া চিফ মিনিষ্টাৰ আছিলে তৰুণ গগৈ 2006 চনৰ পৰা 2011 চনলৈ তেখেত হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ মিনিষ্টাৰ আছিলে আৰু তেতিয়া চিফ মিনিষ্টাৰ আছিলে তৰুণ গগৈ 2011 চনৰ পৰা 2014 চনলৈ তেখেত ফাইনেন্স মিনিষ্টাৰ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ মিনিষ্টাৰ আছিলে আৰু তেতিয়া চিফ মিনিষ্টাৰ আছিলে তৰুণ গগৈ 2016 চনৰ পৰা 2021 চনলৈ তেখেত ফাইনেন্স মিনিষ্টাৰ আছিলে হেল্থ এণ্ড ৱেলফেয়াৰ মিনিষ্টাৰ আছিলে আৰু এডুকেশ্যন মিনিষ্টাৰ আছিলে আৰু তেতিয়া চিফ মিনিষ্টাৰ আছিলে সৰ্বানন্দ সোণোৱাল পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট মিনিষ্টাৰ হৈছে শ্ৰী ৰঞ্জিত কুমাৰ দাস লগতে তেখেতক দিয়া ডিপাৰ্টমেণ্ট কেইটা হৈছে পাব্লিক হেল্থ ইঞ্জিনিয়াৰিং ফুড এণ্ড চিভিল ছাপ্লাইজ এণ্ড কনজিউমাৰ এফেয়াৰ্ছ তেখেত 1992 চনত বিজেপি দল যোগদান কৰে আৰু 2011 চনত বৰপেটা জিলাৰ সৰ্ব সমষ্টিৰ পৰা বিধায়ক হয় আৰু 2011 চনৰ পৰা 2016 চনলৈ তেখেত বিজেপি দলৰ ডেপুটি লিডাৰ অৰ্থাৎ উপদলপতি আছিলে আৰু 2016 চনত তেখেত অসম বিধানসভাৰ অধ্যক্ষ আছিল আৰু সেই সময়ছোৱাত মুখ্যমন্ত্ৰী আছিল শ্ৰী সৰ্বানন্দ সোণোৱাল এগ্ৰিকালচাৰ মিনিষ্টাৰ হৈছে শ্ৰী অতুল বৰা আৰু লগতে তেখেতক দিয়া মিনিষ্ট্ৰী কেইটা হৈছে হৰ্টিকালচাৰ এনিমেল হাজবেণ্ড্ৰী আৰু ভেটেৰিনাৰী মিনিষ্টাৰ আৰু 2014 চনৰ জুলাই মাহত তেখেত অসম গণ পৰিষদ দলৰ সভাপতিৰ পদ লাভ কৰে আৰু 2016 চনৰ পৰা 2021 চনলৈ এগ্ৰিকালচাৰ আৰু ভেটেৰিনাৰী মিনিষ্টাৰ হিচাপে কাৰ্যনিৰ্বাহ কৰে হেণ্ডলুম এণ্ড টেক্সটাইল মিনিষ্টাৰ হৈছে শ্ৰী উৰ্খাও গৌৰা ব্ৰহ্ম লগতে তেখেতক দিয়া মিনিষ্ট্ৰী কেইটা হৈছে ছইল কনজাৰ্ভেশ্যন ৱেলফেয়াৰ অফ প্লেণ্ট ট্ৰাইব এণ্ড বেকৱাৰ্ড ক্লাছেছ তেখেত ইউনাইটেড পিপলছ পাৰ্টি লিবাৰেল দলৰ প্ৰাক্তন সভাপতি অৰ্থাৎ ফৰ্মাৰ প্ৰেছিডেণ্ট আছিলে তেখেত এজন ৰাজনীতিবিদ হোৱাৰ লগতে সমাজসেৱক হিচাপে বড়ো ছ'চাইটিৰ উন্নতি সাধনৰ বাবে কাম কৰি আহিছে ইয়াৰ উপৰিও তেখেত এজন সুদক্ষ কবি আৰু তেখেতক 2014 চনত তেখেতৰ স্বৰচিত কবিতা উদাংনি ফিৰাই গিদিন ফিনানবিৰ বাবে সাহিত্য একাডেমী বঁটাৰে সন্মানিত কৰা হয় ট্ৰান্সপৰ্ট মিনিষ্টাৰ আছিলে শ্ৰী চন্দ্ৰমোহন পাটোৱাৰী লগতে তেখেতক দিয়া মিনিষ্ট্ৰী কেইটা হৈছে ইণ্ডাষ্ট্ৰিজ এণ্ড কমাৰ্চ স্কিল ডেভেলপমেণ্ট ৱেলফেয়াৰ অফ মাইনৰিটিজ আৰু তেখেত 1985 চনৰ পৰা এতিয়ালৈকে এজন MLA হিচাপে ধৰ্মপুৰ সমষ্টিৰ প্ৰতিনিধিত্ব কৰি আহিছে আৰু 1985 চনৰ পৰা 1990 চনলৈ হেল্থ মিনিষ্টাৰ আছিলে আৰু 1996 চনৰ পৰা 2001 চনলৈ তেখেত এগ্ৰিকালচাৰ মিনিষ্টাৰ আছিলে আৰু 2014 চনৰ পৰা 2011 চনলৈ অসম গণ পৰিষদ দলৰ সভাপতি অৰ্থাৎ প্ৰেছিডেণ্ট আছিলে কিন্তু 2011 চনত তেখেতে পদত্যাগ কৰে আৰু 2014 চনত তেখেত ভাৰতীয় জনতা পাৰ্টি দলত যোগদান কৰে আৰু সেই সময়ছোৱাত ৰাষ্ট্ৰপতি আছিলে ৰাজনাথ সিং আমাৰ এক্সাইজ মিনিষ্টাৰ হৈছে শ্ৰী পৰিমল শুক্লবৈদ্য আৰু লগতে তেখেতক দিয়া মিনিষ্ট্ৰী কেইটা হৈছে এনভাইৰনমেণ্ট এণ্ড ফৰেষ্ট আৰু ফিচাৰিজ আৰু তেখেত MLA হিচাপে ধলাই সমষ্টিৰ প্ৰতিনিধিত্ব কৰি আহিছে 1991 চনৰ পৰা আৰু 2021 চনত তেখেত চতুৰ্থবাৰৰ বাবে ধলাই সমষ্টিৰ প্ৰতিনিধিত্ব কৰিছে বিজেপি দলৰ পৰা হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ মিনিষ্টাৰ হৈছে শ্ৰী কেশৱ মহন্ত আৰু লগতে তেখেতক দিয়া মিনিষ্ট্ৰী কেইটা হৈছে ছায়েন্স এণ্ড টেকন'লজি
এণ্ড ইনফৰমেশ্যন টেকন'লজি। 1996 চনৰ পৰা 1998 চনলৈ তেখেত একাদশ লোকসভা নিৰ্বাচনৰ সদস্য আছিলে আৰু কলিয়াবৰ সমষ্টিৰ প্ৰতিনিধিত্ব কৰিছিলে অসম গণ পৰিষদ দলৰ পৰা আৰু 2006 চনত অসম বিধানসভা নিৰ্বাচনৰ সদস্য আছিলে আৰু কলিয়াবৰ সমষ্টিৰ প্ৰতিনিধিত্ব কৰিছিলে। তেতিয়া তেখেতক দিয়া ডিপাৰ্টমেণ্ট কেইটা হৈছে ৱাটাৰ ৰিচোৰ্চেছ, ছায়েন্স এণ্ড টেকন'লজি আৰু ইনফৰমেশ্যন এণ্ড টেকন'লজি। এডুকেশ্যন মিনিষ্টাৰ হৈছে শ্ৰী ৰণোজ পেগু আৰু লগতে তেখেতক দিয়া মিনিষ্ট্ৰী কেইটা হৈছে ৱেলফেয়াৰ অফ প্লেইন ট্ৰাইব এণ্ড বেকৱাৰ্ড ক্লাছেছ। আমাৰ এডুকেশ্যন মিনিষ্টাৰ হৈছে শ্ৰী অশোক সিংঘাল আৰু লগতে তেখেতক দিয়া ডিপাৰ্টমেণ্ট কেইটা হৈছে গুৱাহাটী ডেভেলপমেণ্ট আৰু আৰ্বান ডেভেলপমেণ্ট। আৰু 2016 চনত তেখেত অসম বিধানসভা নিৰ্বাচনত ঢেকীয়াজুলি সমষ্টিৰ প্ৰতিনিধিত্ব কৰিছিলে। ৰেভিনিউ এণ্ড ডিজাষ্টাৰ মেনেজমেণ্ট মিনিষ্টাৰ হৈছে শ্ৰী যোগেন মোহন আৰু লগতে তেখেতক দিয়া মিনিষ্ট্ৰী কেইটা হৈছে হিলছ এৰিয়া ডেভেলপমেণ্ট আৰু মাইন্স এণ্ড মিনাৰেলছ। আৰু 2016 চনত অসম বিধানসভা নিৰ্বাচনত তেখেত মাহমৰা সমষ্টিৰ পৰা নিৰ্বাচিত হৈছিল। ৱেলফেয়াৰ অফ টি ট্ৰাইবছ, লেবাৰ এণ্ড এমপ্লয়মেণ্ট মিনিষ্টাৰ হৈছে শ্ৰী সঞ্জয় কিষাণ আৰু তেখেত 2016 চনত অসম বিধানসভা নিৰ্বাচনত তিনিচুকীয়া সমষ্টিৰ পৰা নিৰ্বাচিত হৈছিল। ফাইনেন্স মিনিষ্টাৰ হৈছে শ্ৰীমতী অজন্তা নেওগ আৰু লগতে তেখেতক ছ'চিয়েল ৱেলফেয়াৰ মিনিষ্ট্ৰীও দিয়া হৈছে। তেখেত অসমৰ প্ৰথম মহিলা বিত্তমন্ত্ৰী অৰ্থাৎ ফাইনেন্স মিনিষ্টাৰ। তেখেত একাদিক্ৰমে যোৱা 5 বাৰৰ পৰা গোলাঘাট সমষ্টিৰ আসন জয় কৰি আহিছে অৰ্থাৎ 2001 চনৰ পৰা। লগতে তেখেত অসমৰ দীৰ্ঘকাল কাৰ্যনিৰ্বাহ কৰা মহিলা বিধায়ক হোৱাৰ অভিলেখ কৰিছে আৰু 2001 চনৰ পৰা 2021 চনলৈ তেখেতক দিয়া ডিপাৰ্টমেণ্টবোৰ হৈছে পাব্লিক ৱৰ্কছ ডিপাৰ্টমেণ্ট, আৰ্বান ডেভেলপমেণ্ট এণ্ড হাউচিং। ৱাটাৰ ৰিচোৰ্চেছ মিনিষ্টাৰ হৈছে শ্ৰী পীযুষ হাজৰিকা আৰু লগতে তেখেতক দিয়া মিনিষ্ট্ৰীবোৰ হৈছে ইনফৰমেশ্যন এণ্ড পাব্লিক ৰিলেশ্যনছ আৰু পাৰ্লিয়ামেণ্টাৰী এফেয়াৰ্ছ। তেখেত 2016 চনত অসম বিধানসভা নিৰ্বাচনত জাগিৰোড সমষ্টিৰ পৰা নিৰ্বাচিত হৈছিল। স্পৰ্টছ এণ্ড ইয়ুথ ৱেলফেয়াৰ মিনিষ্টাৰ হৈছে শ্ৰী বিমল বৰা আৰু লগতে তেখেতক দিয়া মিনিষ্ট্ৰীবোৰ হৈছে কালচাৰেল এফেয়াৰ্ছ, পাৱাৰ এণ্ড টুৰিজিম। তেখেত 2016 চনত টিংখং সমষ্টিৰ প্ৰতিনিধিত্ব কৰি আহিছে আৰু 10 মে 2021 চনত মন্ত্ৰী হিচাপে শপত লয়। যদি আপোনালোকৰ এই ভিডিঅ'টো চাই ভাল লাগিছে তেন্তে লাইক কৰিব, যদি অকণো কিবা লাভ হৈছে তেন্তে কমেণ্ট কৰি মোক নিশ্চয় জনাব আৰু শ্বেয়াৰ কৰিব আপোনাৰ বন্ধুবৰ্গৰ সৈতে, লগতে এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।